ভাষা কথা ক'বলৈ গ'লে মই কান্দি গৈছোঁগৈ, মানে মোৰ কাৰণে বহুত ডাঙৰ কথা। হেল্ল' এভৰিওৱান, আশা কৰোঁ সকলো ভালেই আছে। আৰু আজি দেখিছে নহয় গাড়ীৰ ভিতৰৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ, আৰু মোৰ লগত আছে আমাৰ একদম গোটেই পৰিয়ালটো। হেল্ল' হেল্ল' তিনিজনী একদম পাছত আৰু এইফালে আমাৰ দেখাটো। আৰু আমি আজি আহি আছোঁ এইফালে নামেৰি ফালে আহি আছোঁ, আৰু কোনে গাড়ী চলাই আছে আপোনালোকক দেখাই আছোঁ। আৰু আজি বহুত ডাঙৰ এটা ভাল খবৰ আছে, গতিকে ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকক। ৰ'ব মই দেখাই দিছোঁ, আমাৰ আজি ভিনদেউয়ে গাড়ী চলোৱা নাই, আজি বেলেগ এজন ভিনদেউয়ে গাড়ী চলাই আছে, মই দেখাই দিছোঁ। ৰ'ব আলহী ভিনদেউ আমাৰ এগৰাকীৰ পৰাই আমাৰ কেক লোৱা হয় দেই, মই কৈ আছোঁ সেইদিনা ভিডিঅ'টো কৈছোঁ ৰিয়া। আৰু এয়া হৈছে আমাৰ সপোন ভিনদেউ গাড়ী চলাই আছে, আৰু আমাৰ ভিনদেউ আগত দুইজন ভিনদেউ, এতিয়া ভিনদেউ বহি গৈ আজি এনজয় কৰি লৈছে, ভিউ এনজয় কৰিছে। ফাইনেলি আমি কোনডোখৰ জেগালৈ আহিছোঁ মোৰ ভাল খবৰটো দিবৰ বাবে, এইফালে চাওক আমি আহিছোঁ এতিয়া জীয়া ভৰালো নৈ কাষলৈ। আৰু ভাল খবৰটোৰ লগতে মুখ মিতা হৈ যায় বুলি আৰু এইফালে কেক চেক লৈ আহিছোঁ। এতিয়া প্ৰায় আমাৰ 6টা বাজিবই হৈছে, আমাৰ দেৰিয়ে হ'ল আহি পাওঁতে পাওঁতে। ৱাও, দেখিছেনে এতিয়া বৌলক কেকটো কাটি ল'মগৈ সোনকালে, তাৰপিছত ইয়াৰ ভিউটো আপোনালোকক দেখুৱাম ভালকৈ। আৰু আজি মই বহুত বেছি সুখী, আৰু চকমনি ওলাই যাব বেছিকৈ ক'লে বৌলক এতিয়া কেকটো কাটি ল'ম, তাৰপিছত লগ পাই আছোঁ। কেকটো কাটিবলৈ লৈছোঁ লাহেকৈ চুৰিখন লৈ, বঢ়িয়া কেকটো মানে একদম মজা লাগিছে। বহুদিনৰ সাধনাৰ ফল পাবলৈ সক্ষম হ'ল জানমণিয়ে। এয়া বাই বাই কৃষ্ণা গগৈ বুলি আপোনালোকে পাব চেনেলটোত, গতিকে আপোনালোকৰ আৰু কোনোবা যদি আছে সকলোৱে ফ'ল' কৰি দিব। আহক এইপিনে আৰু এয়া হৈছে আপোনালোকৰ মৰমৰ বাবে আজি মোৰ এয়া কেক আপোনালোকলৈ। আৰু ইয়াত আমাৰ আলহীও লগ পালোঁ, ভাল লাগিলে, ভিউ এনজয় কৰক। আৰু মোক বহুত বেছি সৌভাগ্য আৰু বাৰ দৰে ইমান ছাপৰ্টিং আমাৰ বাজনী আছে খেলিবলৈ, আৰু ভিনদৰ দৰে একদম টেকনিকেল লাইনৰ মাষ্টাৰ বুলি ক'ব লাগিব। ভিনদৰ নিচিনা থাকিলে চিন্তা নাই। আৰু এটা কথা দেই, আৰু এটা কথা মই কৈ দিওঁ কৃষ্ণা গগৈ পেজতে, মোৰ যে মানে ইমান হেৰি হ'বলৈ গৈ আছে, 2 লাখ হ'বলৈ গৈ আছে, তথাপিও মই এনেকুৱা ধৰণৰ ভিউত যে মই কেতিয়াও চেলিব্ৰেশ্যন কৰিব পৰা নাই। প্ৰায় 1 লাখ ঘৰতে কৰিছোঁ, 10,000 ঘৰতে কৰিছোঁ। ভিনদৰ বন্ধুৱে মানে সপোন আগত আমি যে দেখাইছোঁ, এয়া সপোন দা কি ভাগ্যক্ৰমে আজি আহিলে, মানে ইমান বেছি ভাল লাগিছে, একেলগতে মানে চেলিব্ৰেশ্যন কৰিব পাইছোঁ নাই, মানে বহুত বেছি ভাল লাগিছে। আৰু এতিয়া কেক কাটি মেলি হ'ল, আৰু মানে এয়া ভিউ চাওক না, এয়া ভিউটো চাওক আপোনালোকে। মাহঁতৰ লগত এতিয়া
ভিডিও কলিং কৰিছো মই দেখাই দিম ৰব আপোনালোক আৰু এয়া হৈছে মো মা এয়া মা ভন্টি এয়া এয়া দেখিছে নাই তেহেতকো ভিউ দেখাই আছো এতিয়া আমাৰ যাব সময় হ'ল এয়া দেখিছেনে যিমানে যাব সময় হৈ আহিছে একদম প্ৰকৃতি কি ধুনীয়া ৰূপ এটা লৈছে একদম ধোঁৱা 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 একোৱেই নেদেখা হৈ গৈছে পানী আৰু এতিয়া আমাৰ যাওঁ কেক চেক কাটি মেলি হৈ গ'ল আৰু বহুত বেছি আমাৰ আন্ধাৰ হৈ গ'ল এয়া আমাৰ গাড়ী একেবাৰে আপোনালোকক ঘৰত লগ পাই আছোঁ এতিয়াতো বহুত বেছি আন্ধাৰ হৈ গ'ল ব'লক একেবাৰে ঘৰত দেখাই আছোঁ গুড মৰ্ণিং আৰু কালি ৰাতি ভিডিঅ' বনোৱা নহ'লে কাৰণ আহি পাই মানে ইমানেই বেছি ভাগৰ লাগিলে ক'ব গ'লে সেইটো কাৰণে ভিডিঅ' বনোৱা নহ'লে ভাবিলোঁ আজি ভিডিঅ'টোতো সামৰণি মাৰিব লাগিব মানে 10,000 ফলোৱাৰ মোৰ কাৰণে বহুত ডাঙৰ কথা কিছুমানৰ কাৰণে একদম সাধাৰণ হ'ব পাৰে কিন্তু মোৰ কাৰণে মানে যিহেতু জিঅ'ৰ পৰা আমি আৰম্ভ কৰিছোঁ সেইকাৰণে আমাৰ কাৰণে বহুত বেছি এটা এটা ফলোৱাৰ মানে গুৰুত্ব সেইখিনি আমাৰ কাৰণে মৰম গম পাইছেনে আৰু আপোনালোকে যদি ফলো নকৰিলেহেঁতেন মোৰ 10,000টো কেতিয়াও কমপ্লিট নহ'লেহেঁতেন কিন্তু আপোনালোকে ইমানেই বেছি মৰম দিছে মানে মই কি ক'ম আৰু ক'বলৈ ভাষা নাই আৰু মানুহকেইজনৰ কথা ক'ব লাগিব যিহেতু ইমান বেছি আমি কেতিয়াবা উৎসাহ পাওঁ সেইকেইজন হৈছে আমাৰ বা আৰু ভিনদেউ ভিনদেউ হৈছে আমাৰ টেকনিকেল লাইনৰ মানুহ হয় প্ৰতিটো আমাৰ ফেচবুকে হওক ইউটিউবেই হওক প্ৰতিটোৱে কাম ভিনদেউৱে কৰে আমি নিজেও কৰোঁ হ'লেও মানে মেইন মানুহজন হৈছে ভিনদেউ তাৰপিছত ছেকেণ্ড আহিছে বা যি নেকি আমাক উৎসাহ দিয়ে যে চা ভিডিঅ' বনা মই এতিয়া বুজি পাইছোঁ ইমান মানুহৰ মৰম অতি সহজে ল'ব নোৱাৰি যিটো মানে ভিডিঅ' এটা দিয়াৰ লগে লগে আগতে আমাৰ ফটো এখনত হ'লেও 1,000 বা 2,000 লাইক নাহে কিন্তু আজিকালি ভিডিঅ'টোত 5,000-6,000-12,000 লাইক আহিছে কিমান বেছি মানুহে ভাল পাইছে তাতে গম পোৱা যায় আৰু সেই এটা এটা লাইক পাইছোঁ মানে আৰু এটা এটা ফ'ল' পাইছোঁ তাৰ কাৰণে অশেষ ধন্যবাদ যেতিয়া 10,000 হৈছে মই সঁচাকৈ ক'বলৈ গ'লে মই কান্দি গৈছোঁগৈ মানে মোৰ কাৰণে বহুত ডাঙৰ কথা এনেকৈ মৰম দি যাব আগবাঢ়ি যাবলৈ সহায় কৰিব আৰু ভিডিঅ'টো ইয়াতে সামৰি দিছোঁ আৰু সকলোৱে কয় ভাল লাগে এনেকৈ আগবাঢ়ি যোৱা আৰু সেইটো কমেণ্ট পোৱাৰ লগে লগে আমি আৰু বেছি উৎসাহ পাওঁ আৰু এনেদৰে আপোনালোকে কমেণ্ট কৰি যাব ফ'ল' কৰি যাব মৰম দিব আৰু আজি ভিডিঅ'টো ইয়াতে সামৰি দিছোঁ এতিয়া আমি যাব লৈছোঁ এটা বেলেগ ঠাইলৈ আৰু নেক্সট ভিডিঅ' একদম পূৰা ধামাকা হ'বলৈ গৈ আছে আৰু এইটো ভিডিঅ'টো ইয়াতে সামৰি দিছোঁ বাই বাই বাই